এইখন দেখিছে, এখন মোৰ বাইক, এইখন চলাবলৈ। অকল এখনে নহয়, সকলো ধৰণৰ গাড়ী বাইক চলাবৰ কাৰণে আপোনাৰ ড্ৰাইভিং লাইচেঞ্চৰ প্ৰয়োজন হয়। ড্ৰাইভিং লাইচেঞ্চ উলিয়াবৰ কাৰণে প্ৰথমতে লাৰ্ণাৰ পাব লাগে। লাৰ্ণাৰৰ কাৰণে প্ৰথমতে পাৰ্মিটখন উলিয়াব লাগে, পাৰ্মিশ্যন উলিয়াব লাগে লাৰ্ণাৰৰ কাৰণে আপুনি পৰীক্ষা দিবৰ কাৰণে। এতিয়া আমি লাৰ্ণাৰ পাৰ্মিটখন কেনেকৈ উলিয়াম আহক ভিডিঅ'টোত চাওঁ। আৰু দেখিছোঁ এই মই যোনটো এতিয়া অনলাইন কৰিছোঁ, সেই অনলাইনটোত আপোনাৰ বহুত ইউটিউবত দেখি ইউটিউবৰ ভিডিঅ'ত দেখিছোঁ যে এখন ড্ৰাইভিং লাইচেঞ্চৰ এপ্লাই হয়, কিন্তু এখন ড্ৰাইভিং লাইচেঞ্চৰ এপ্লাই নহয়। এখন আপোনাৰ লাৰ্ণাৰৰ কাৰণে আপুনি পৰীক্ষা দিবৰ কাৰণে LL টেষ্ট দিবৰ কাৰণে পাৰ্মিট হয়, সেইখন আপুনি প্ৰথমতে উলিয়াব লাগিব। তাৰপিছত লাৰ্ণাৰ দিব, লাৰ্ণাৰ দিয়াৰ পিছত আপুনি ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিব পাৰিব। আৰু পৰীক্ষাটো ভয় খাবলগীয়া একো নাই, কম্পিউটাৰ পৰীক্ষাটো হয়। আপুনি অকল চিনবোৰ কি আপোনাৰ সৰু সুৰা পৰীক্ষা এটা ল'ব, এই পৰীক্ষাটোত আপুনি ভালকৈ অলপ চাই মেলি আহিলে পাছ কৰিবই, অট'মেটিকলি লাৰ্ণাৰখন পাবই। আহক এতিয়া ভিডিঅ'টো চাই থাকক। ৰ'ব ৰ'ব, আৰু দুটামান ইম্পৰ্টেণ্ট কথা আছে। আপুনি এতিয়া ফটো এখন আপলোড কৰিব হ'লে এতিয়া 200 KB ভিতৰত কৰিবলগীয়া হয়। 200 KB ভিতৰত কৰিবলৈ হ'লে আপোনাৰ ফটো এখন মাৰিলে মানে MB ভিতৰত ওলায়। MB টু KBলৈ ফটোখন কেনেকৈ কনভাৰ্ট কৰিব? আপোনাৰ যদি ঘৰত আৰু এটা মোবাইল আছে, তাত হোৱাটছএপ আছে, আপোনাৰ হোৱাটছএপৰ পৰা তেখেতৰ হোৱাটছএপলৈ সেই মোবাইলটো হোৱাটছএপলৈ সেই ফটোখন পঠিয়াই দিব। সেই ফটোখন পঠিওৱাৰ পিছত এখন MB পৰা KBত কনভাৰ্ট হৈ যাব। KBত কনভাৰ্ট হোৱাৰ পিছত আপুনি সেইখন আপুনি আপলোড কৰিব পাৰিব। তাৰপিছত আৰু এটা কথা যে আপুনি এতিয়া ফটোখন স্কেন কেনে কৰিব, এতিয়া স্কেনাৰটো লাগিব ফটোখন স্কেন কৰিবলৈ, কিন্তু নেলাগে, মোবাইলতে পাৰিব। মই ভিডিঅ' আই লিংকটোত মই এটা আই লিংকত দি দিম যে কেনেকৈ আপুনি ফটোখন স্কেন কৰিব পাৰে, সেইটো লিংকটো চাই ল'ব, স্কেন কৰিব পাৰিব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ মোবাইল স্ক্ৰীণত এতিয়া আপুনি আপোনাৰ ক্ৰোম ব্ৰাউজাৰটো অন কৰাৰ পিছত ইয়াত লিখিব পৰিবহণ, তাৰ প্ৰথম লিংকটো ক্লিক কৰিব, পৰিবহণ.gov.in এইটোত ক্লিক কৰাৰ পিছত আপুনি এইটো ৱেবছাইটটো আপুনি ডেস্কটপ চাইট কৰি ল'ব। তাৰপিছত ডেস্কটপ চাইট কৰিলে কম্পিউটাৰ নিচিনাকৈ আহিব, কম্পিউটাৰ নিচিনা অহাৰ পিছত ইয়াত ক্লিক কৰিব অনলাইন ছাৰ্ভিচ। তাৰ ছেকেণ্ড অপশ্যনটো দেখিছে ড্ৰাইভিং লাইচেঞ্চ ৰিলেটেড ছাৰ্ভিচ, ইয়াত ক্লিক কৰি অলপ ৰখিব লাগিব। ইয়াত আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, মই আছাম ছিলেক্ট কৰি লৈছোঁ। জুম কৰি লৈছোঁ, ৰ'ব। এইটো দেখিছে এপ্লাই অনলাইন, ইয়াত ক্লিক কৰিব। তাৰপিছত ইয়াত বহুত ধৰণৰ লাইচেঞ্চৰ লগত যি ৰিলেটেড আছে, তাৰপিছত নিউ লাইচেঞ্চ লাৰ্ণাৰ লাইচেঞ্চ এইটো ক্লিক কৰিব, তলৰখন নহয়, এখন ড্ৰাইভিং লাইচেঞ্চ লাৰ্ণাৰখন পোৱাৰ পিছত আপুনি সেইখন কৰিব। লাৰ্ণাৰ নাম্বাৰ লাগিব তাত। এতিয়া লাৰ্ণাৰ এপইণ্টমেণ্টৰ কাৰণে আমি ক্লিক কৰিছোঁ, এইখিনি আমি ফিল আপ কৰিব লাগিব, ডকুমেণ্টছ আপলোড, ইয়াত ক্লিক কৰি আপুনি ইয়ালৈ আগুৱাই যাওক। তাৰপিছত ইয়াত একো কৰিব নালাগে, আপোনালোকে ছাবমিট কৰি দিয়ক। প্ৰথমতে আপুনি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব, ষ্টেটটো মোৰ হৈছে আছাম, মই আছাম ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত দ্বিতীয় তুমি আপোনালোকৰ কি হয় নাজানো, মই এনেই এটা ধৰি লৈছোঁ তিনিচুকীয়া দি লৈছোঁ। তাৰপিছত আপোনাৰ ফাৰ্ষ্ট নেম এনেই এটা দি দিছোঁ, এনেই কিবা এটা দি দিছোঁ ফাৰ্ষ্ট নেম, ছেকেণ্ড নেম। তাৰপিছত ৰিলেশ্যনটো আপুনি দেউতাৰ লগত ৰিলেশ্যন কৰি পিনে উলিয়াব বিচাৰিছে নে মাৰ লগত ৰিলেশ্যন কৰি উলিয়াব বিচাৰিছে লাইচেঞ্চখন, মই ফাদাৰ দি দিছোঁ। তাৰপিছত আপোনাৰ ফাদাৰৰ নামটো দিব, মই কিবা এটা দি দিছোঁ। তাৰপিছত এইটো মই উপাধিটো দি দিছোঁ। তাৰপিছত আপুনি মেল নে ফিমেল লিখিব, মেল। তাৰপিছত ডেট অফ বাৰ্থ, আপোনাৰ নিজৰ ডেট অফ বাৰ্থটো দিব, মই এনেই কিবা এটা দি দিছোঁ 1 জুলাই 2016 এতিয়া বছৰটো ইয়াতো এনেকৈ দেখাই দিব। তাৰপিছত আপুনি প্লেচ, কোনটো প্লেচত জন্ম হৈছে, মই এনেই কিবা এটা লিখি দিছোঁ। তাৰপিছত আপুনি ইণ্ডিয়ান বুলি ইয়াত নিজে আহি যাব। ছিলেক্টেড কি পাছ, SLC পাছ নে আপুনি 8 পাছ নে মেট্ৰিক পাছ, ইয়াত সকলোখিনি আছে, মই এনেই কিবা এটা দি দিছোঁ তাৰপিছত আপোনালোক দেখাবৰ কাৰণে। তাৰপিছত ব্লাড গ্ৰুপ আছে যদি দিব পাৰে, মই এনেই কিবা A পজিটিভ এটা দি দিছোঁ। তাৰপিছত এই ফোন নাম্বাৰটো, তিনিটা ফোন নাম্বাৰ দৰকাৰ হয়, কিন্তু এই ফোন নাম্বাৰটো নিদিলেও হয়, যে দুটা ফোন নাম্বাৰ দিলেও হ'ব। তাৰপিছত আপোনাৰ ইয়াত ইমেইল আইডিটো দিয়াৰ পিছত আপোনাৰ ইয়াত ফোন নাম্বাৰটো দিব, কিবা এটা দিব আৰু ফোন নাম্বাৰ, আপোনাৰ নিজৰ ফোন নাম্বাৰটো, তাত OTP আহিব, ভালদৰে দিব যাতে। তাৰপিছত আপুনি এনেকৈ আপোনাৰ আৰু এটা ফোন ইমাৰ্জেঞ্চি ফোন নাম্বাৰ এটা দিব। তাৰপিছত এই দুটা আপুনি ফিল আপ নকৰিলেও হয়,
তাৰপিছত আপোনাৰ এইটো আছাম নিজে নিজে ফিল আপ হৈ থাকিব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি আপোনাৰ চাৰ্কেল কি কোনটো চাৰ্কেল চাৰ্কেল অফিচ এইটো মই ইয়াত দি লৈছোঁ। তাৰপিছত ছিলেক্টেড আপোনাৰ গাঁওখন ছিলেক্ট কৰি ল'ব, মই এনেই কিবা এটা ছিলেক্ট কৰি দিছোঁ। হাউচ নাম্বাৰটো দিব, আপোনাৰ হাউচ নাম্বাৰ দিলেও হয় নিদিলেও হয়, মই হাউচ নাম্বাৰ এটা দি দিছোঁ। তাৰপিছত আপোনাৰ আপোনাৰ গাঁও নামটো এনেকৈ থাকিবই আগৰ পৰা, নৰ্থ লখিমপুৰ। পিন নাম্বাৰটো দি দিব, কিবা এটা দি দিব আৰু আপোনাৰ নিজৰ পিন নাম্বাৰটো। তাৰপিছত ইয়েৰ মান্থ এইকেইটা নিদিলেও হয়। আপুনি আপোনাৰ যদি একেই পাৰ্মানেণ্ট এড্ৰেছ একেই হয় তেনেহ'লে ইয়াত অকল টিক কৰি দিব, বাকীখিনি নিজে ফিল আপ হৈ যাব আপোনাৰ এড্ৰেছ। তা আপুনি কি, তাৰপিছত এই অপশ্যনটো দেখিছে, এই অপশ্যনটো আপোনাৰ কি কি লাইচেঞ্চ লাগে আপোনাক, উইথ গিয়াৰ, উইথাউট গিয়াৰ, উইথ গিয়াৰ, LMV, এই সকলো ধৰণৰ ইয়াত এপ্লাই কৰিব পাৰিব। আচলতে এখন লাৰ্ণাৰ এপইণ্টমেণ্ট এখন ফিল আপ কৰিলে আপুনি লাৰ্ণাৰ এপইণ্টমেণ্ট হ'ব। তাৰ কাৰণে আপুনি যাব লাগিব, দ্বিতীয় তাৰিখ দিব, তাৰিখত আপুনি এইচ LMV অ'কে আপোনাক দ্বিতীয়ত মাতিব। তাৰপিছত এই চিনটোত ক্লিক কৰিব, লেফ্ট চাইডৰ চিনটোত আপুনি ইয়াত ক্লিক কৰিব। আপোনাক কোনখন, তিনিখন ছিলেক্ট কৰিছে, তিনিখনৰ ভিতৰত গোটেইকেইখন লাগে নে এখন লাগে এনেকৈ ছিলেক্ট কৰিব, অ'কে কৰিব। মই এখন ছিলেক্ট কৰি দিছোঁ উইথাউট গিয়াৰ। তাৰপিছত আপুনি ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পাছত ছাবমিট কৰাৰ পিছত এইকেইটা অ'কে কৰি দিব, দুইটা অ'কে কৰি দিব। অ'কে কৰাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ এটা দেখা পাব। এখন আপুনি প্ৰিণ্ট আউট কৰি PDF কৰি ছেভ কৰি প্ৰিণ্ট আউট কৰি ল'ব, এখন আপুনি দ্বিতীয়ত যাওঁতে লাগিব। আপুনি এনেকৈ ইয়াত PDF কৰি ইয়াত ছেভ কৰি ল'ব। তাৰপিছত নেক্সট কৰিব, নেক্সটৰ পিছত এনেকৈ আপুনি দেখা পাব তললৈ এনেকৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত প্ৰথমটো যিটো অপশ্যন আছে সেইটো কমপ্লিট হৈছে, এপ্লিকেশ্যন ফিল আপ কৰা। তাৰপিছত ছেকেণ্ডটো আছে আপলোড ডকুমেণ্টছ, ইয়াত ক্লিক কৰি তাৰপিছত আপুনি এই প্ৰচেছটোত ক্লিক কৰিব। প্ৰচেছটোত ক্লিক কৰাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ দেখা পাব। তাৰপিছত আপুনি এই তাত ছাবমিট কৰি দিব, ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত আকৌ এনেধৰণৰ ইণ্টাৰফেচ এটা আহিব। তাৰপিছত আপুনি আকৌ এইটো অ'কে কৰি দিব। অ'কে কৰাৰ পিছত আকৌ আপুনি এটা বেলেগ ইণ্টাৰফেচ আহিব। এই ইণ্টাৰফেচটোত আপুনি আপোনাৰ এড্ৰেছ প্ৰুফ দিব লাগিব, এইজ প্ৰুফ, এড্ৰেছ প্ৰুফ দিব লাগিব। ফৰ্ম 1 আপুনি ছাবমিট কৰিব লাগিব। মই প্ৰথমতে এইজ প্ৰুফত বাৰ্থ চাৰ্টিফিকেট দিছোঁ, বাৰ্থ চাৰ্টিফিকেট ক্লিক কৰিছোঁ। আপুনি যে তাৰ ভিতৰত কোনোবা এখন দিলেই হ'ল। বাৰ্থ চাৰ্টিফিকেটৰ ডকুমেণ্ট নাম্বাৰ দিব লাগিব, তাৰপিছত ডেট ইছ্যু দিব লাগিব, ইয়াত ডেট অফ ইছ্যু মই দি দিছোঁ কিবা এটা এনেই। তাৰপিছত আপুনি ইয়াত চইচ ফাইল যোনটো যোনটো অপশ্যন দেখিছে সেই অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত মোৰ অলপ ডেটটো প্ৰব্লেম হৈ গৈছে, ৰ'ব, 21 আহি গৈছে, নহৈছে 21 পাৰ হৈ গৈছে যে, এতিয়া 1-2 লৈছোঁ। তাৰপিছত এনেকৈ আপুনি ফাইলখন গেলেৰীৰ পৰা আপুনি ফটো এখন ল'ব, যোনখন আপোনাৰ বাৰ্থ চাৰ্টিফিকেট। মই বাৰ্থ চাৰ্টিফিকেট যিখন কৰিছিলোঁ সেইখন বাৰ্থ চাৰ্টিফিকেট এখন এনেই আপলোড দি দিছোঁ। আপুনি বাৰ্থ চাৰ্টিফিকেটখন দিব, এয়া বাৰ্থ চাৰ্টিফিকেটখন আপলোড হৈ গৈছে JPG ফৰ্মত। আপলোড বুটামটো টিপি দিব। তাৰপিছত এয়া আপলোড কৰি দিছোঁ। আপলোড কৰাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ এটা আকৌ আহিব। তাৰপিছত আপুনি এই জুম কৰি চাওক, এইটো কনফাৰ্ম আছে, এই কনফাৰ্মত ক্লিক কৰিব। কনফাৰ্মত ক্লিক কৰাৰ পিছত আকৌ এনেধৰণৰ ইণ্টাৰফেচ আহিব। এতিয়া এইজ প্ৰুফটো দিছিলোঁ, এতিয়া আপোনাৰ এড্ৰেছ প্ৰুফ দিব লাগিব। এড্ৰেছ প্ৰুফ ছিলেক্ট কৰি লৈছোঁ। ছিলেক্ট কৰাৰ পিছত আপোনাৰ ইয়াত ডকুমেণ্টছ কি কি দিব লাগিব, এইটো আপুনি এইখিনি ডকুমেণ্টছ দিব লাগিব, ভোটাৰ ID, মই LIC এইটো এপইণ্টমেণ্টটো দি লৈছোঁ, ষ্টেটমেণ্টটো। তাৰপিছত আপুনি LIC ইয়াত নাম্বাৰ দিব লাগিব, ডেট অফ ইছ্যু দিব লাগিব, এনেই কিবা এটা দি দিছোঁ আৰু। তাৰপিছত কনফাৰ্ম কৰি দিছোঁ এখন
চইচ ফাইল কৰি ফটোখন দি একে আগৰ ধৰণে একেই এতিয়া ফৰ্ম ওৱান এইখনো মই দি লৈছোঁ আৰু ফৰ্ম ওৱান যোনখন ফৰ্ম সেইখন মই তলত ডিছক্ৰিপশ্যনত লিংকটো দি দিম আৰু সেইখন প্ৰিণ্ট আউট কৰি উলিয়াব উলিয়াই পিনে সেইখন ফিল আপ কৰিব ফিল আপ কৰি আকৌ স্কেন কৰি পিনে আপলোড কৰিব 200 KB আণ্ডাৰত ভিতৰত এয়া এখন ফৰ্ম ওৱান ফৰ্মখন মই এতিয়া দি ল'ম ইয়াত ইছ্যু ডেটটো বাই বাই ভুলে যায় মই 21 দি পাওঁ যিহেতু এনেই দেখাইহে দিছোঁ আপোনালোকক তাৰপিছত ইয়াত মই এখন দিলোঁ দিয়াৰ পিছত এতিয়া কনফাৰ্ম কৰিছোঁ ফৰ্ম ওৱানখন দিলোঁ এয়া সকলোখিনি কমপ্লিট হৈ গ'ল ফৰ্মৰ আপডেট ডকুমেণ্টছ আপলোড গোটেই 3খন মই দি দিলোঁ দিয়াৰ পিছত নেক্সট বুটাম ক্লিক কৰিলোঁ নেক্সট ক্লিক কৰাৰ পিছত এতিয়া এইখন দেখিছে জুম কৰি লৈছোঁ এই আপলোড হৈ গ'ল এতিয়া আমি LLT টেষ্ট শ্লট বুক কৰিব লাগিব আমি কেতিয়া পৰীক্ষা দিবলৈ যাব পাম বা কেতিয়া যাম সেই ডেটটো ছিলেক্ট কৰিব লাগিব ডেটটো ছিলেক্ট কৰিবলৈ হ'লে বহুতে কয় যে এইটো ডেটটো ছিলেক্ট হোৱা নাই বা কিবা হোৱা নাই ডেটটো ছিলেক্ট যোনটো ডেট আপোনাৰ বহুতো ছিলেক্ট হৈ থাকে আকৌ বা ভৰ্তি হৈ থাকে ছিট সেইকাৰণে ডেটটো ছিলেক্ট কৰিব পৰা নাযায় বা আপোনাৰ হলিডে থাকে বা কিবা থাকে সেইকাৰণে ছিলেক্ট কৰিব পৰা নাযায় যদি এইটো মাহত নহয় এইটো মাহত নেক্সট মাহটো ক্লিক কৰি চাব নিশ্চয় ছিলেক্ট হ'ব যোনটো পানীৰ নিচিনা অলপ মানে আপ হৈ থাকে আইনাৰ নিচিনা দেখে সেই ডেটটো ছিলেক্ট কৰিব ৰ'ব মই আপোনালোকক দেখাই দিছোঁ এক্স আহিব এতিয়া দেখিছে এতিয়া মোৰ 2020 চন জানুৱাৰী মাহত ছিলেক্ট হৈছেগৈ এই দেখিছে 11 তাৰিখটো পানীৰ নিচিনা অলপ ওফন্দি আছে বাকীখিনি ছিলেক্ট হৈ আছে বা ছিট ভৰ্তি হৈ আছে বা হলিডে কিবা কিবি আছে এইটো অলপ পানীৰ নিচিনা ওপঙি আছে সেইটোত আপুনি ক্লিক কৰিব নিশ্চয় ছিলেক্ট হ'ব ডেট বুক হ'ব তাৰপিছত আপুনি ছাবমিট কৰি দিব ছাবমিট কৰাৰ পিছত আপুনি এই ছিলেক্ট ডেটটোৰ কাৰণে বা এই লাইনাৰ এপইণ্টমেণ্টৰ কাৰণে আপুনি ফিজ পে' কৰিব লাগিব সেই ফিজ পে' কৰিবৰ কাৰণে ইয়াত ক্লিক কৰক আগুৱাই গৈ থাকিব এখন আপোনাৰ লাইনাৰ এপইণ্টমেণ্ট হয় এখন আপুনি লৈ যাব লাগিব লগত প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব এখন তাৰপিছত নেক্সট বুটাম ক্লিক কৰি দিব এই প্ৰিণ্ট আউট কৰি লৈছোঁ আপোনাক দেখাই দিছোঁ PDFটো কেনেকৈ চব কৰিব ইয়াত PDF বুলি লিখা আছে এই PDFটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি এনেধৰণে আহি যাব এনেধৰণে অহাৰ পিছত ইয়াত আপুনি আপোনাৰ মৰ্জিৰ মতে কিবা এটা লিখি পিনে আপুনি PDFখন ছেভ কৰি থ'ব পাৰিব যাতে আপোনাৰ মনত থাকে মই এনেই লাৰ্ণাৰ বুলি কিবা এটা ছেভ কৰি দিছোঁ এখন আপোনাৰ মনত থাকিব তেতিয়া এখন লাৰ্ণাৰ এপইণ্টমেণ্ট হয় বুলি এখন আচলতে লাৰ্ণাৰ নহয় নেক্সট কৰি লৈছোঁ এখন লাৰ্ণাৰ এপইণ্টমেণ্ট হয় এখন লৈ আপুনি লাৰ্ণাৰ টেষ্ট দিব লাগিব টেষ্ট দিয়াৰ পিছত আপোনাক লাৰ্ণাৰখন দিব যোনটো কম্পিউটাৰত ল'ব ইয়াত আমি ফিজ পে'মেণ্ট কৰিব লাগিব তলত দেখিছে ফিজ পে' এই তলত আছে অলপ এইটো ফিজ পে'মেণ্ট ইয়াত ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব আপুনি ইয়াত কি কি ছিলেক্ট কৰিব লাগিব আপুনি এই কোডটো লিখি ল'ব লাগিব এই কেপচাৰটো লিখিব লাগিব তাৰপিছত আপোনাৰ কিমান পে'মেণ্ট হ'লে ইয়াত দেখাব এইটো SBI ইপে' লিখি ল'ব কেপচাৰটো আপুনি লিখি লওক কেপচাৰটো লিখি ল'লোঁ লিখি লোৱাৰ পিছত পে' নাওত ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপুনি এনেধৰণৰ ইণ্টাৰফেচ দেখাৰ পিছত ইয়াত ক্লিক কৰি ল'ব আপুনি এইটো ৰাইট চিন দি ল'ব টিক মাৰ্ক দি ল'ব টিক মাৰ্ক দিয়াৰ পিছত তাত ক্লিক কৰিব ইয়াত আপুনি ইয়াত সম্পূৰ্ণ আপোনাৰ পে'মেণ্ট ATM নাম্বাৰ কাৰ্ডখনৰ নাম্বাৰ চব দি CVV ক'ড দি পিনে আপোনাৰ নাম দি হোল্ডাৰজনৰ নাম দি চব কৰি ল'ব তাৰপিছত পেন আউট ক্লিক কৰিব পেন আউট ক্লিক কৰাৰ পিছত এনেধৰণৰ শ্লিপ এখন পাব যিখন প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব এখন মোৰ হয় মই ইয়াত 200 টকা দি পে' কৰিছোঁ তাৰপিছত এই আগতে এই লাৰ্ণাৰ এপইণ্টমেণ্টখন ওলাব এইখনো আপুনি দ্বিতীয়লৈ লৈ যাব লাগিব যোনদিনাখন LLT টেষ্ট হ'ব এতিয়া হৈ গ'ল সকলোখিনি এতিয়া আপুনি এই ডেটটোত যাব লাগিব ডেটটোত যোৱাৰ পিছত আপোনাক লাৰ্ণাৰখন পাব
পরীক্ষা ল'ব, পরীক্ষা লোৱাৰ পিছত লাৰ্ণাৰখন দিব, লাৰ্ণাৰখন দিয়াৰ পিছত আপুনি ড্ৰাইভিং লাইচেঞ্চৰ কাৰণে এপ্লাই কৰিব পাৰিব, আৰু তাৰপিছত ড্ৰাইভিং লাইচেঞ্চ আপুনি আপোনাৰ ঘৰত পাই যাব। আৰু ইমান কষ্ট কৰিছোঁ, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়া। মই সকলো ধৰণৰ ভাল মানে আপোনাৰ ফেক ভিডিঅ' নহয়, একদম সম্পূৰ্ণ শুদ্ধ ভিডিঅ' দিওঁ, যাতে চেনেলটো ছাবস্ক্ৰাইব কৰিলে এনেধৰণৰ শুদ্ধ ভিডিঅ' পাবলৈ। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো যাতে ক্লিক কৰে আৰু নতুন নতুন ন'টিফিকেশ্যন পাই থাকে। ধন্যবাদ।